Hello viewers, good morning and welcome to my channel Dankasi. আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আমাৰ নিয়ৰটো আহি ঘৰ পাই বুলি আপোনালোক সকলোৱে গম পাইছে। আৰু দেখিছে নাই হোষ্টেলতো ৰাতিপুৱা সোনকালে উঠে, আমাৰ ইয়াত দেখিছে নাই দুইটা ককাই ভাই দেখিছে, বায়েক আৰু ভায়েক। অ নিয় বেটা উঠ যাও, মৰ্ণিং। ইয়াত উঠিবই বিচৰা নাই, অকল শুয়ে আছে। উঠা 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 উঠা, ব্ৰেকফাষ্ট খাবলৈ মই বনাওঁগে। তুমি বনাবা, লাগি গ'ল বনাবলে। কি বনাবা আজি? মেকৰণি। কালি বনাই খাই শেষ কৰিলা ন? চাওমিন আছে, বনাব পাৰিবা। উঠা চব, তেনেহ'লে আজি ব্ৰেকফাষ্ট হ'ব নিয়ৰৰ পৰা, নিয়ৰে বনাব। আৰু এবাৰ বনাম বুলি ক'লে যেতিয়া বনাবই আৰু, তাকে আজি বহুত হেট্ৰিক ডে হ'ব। আজি দিনটো তালহীও আহিব লগা আছে, সেয়া নিয়ৰলৈ খানাও ৰেডি কৰোঁগে। পাছত লগ পাই আছো। আইঐ দেই, আমাৰ ছোৱালীজনী আহি খানা বনাই আছে। এটাই খুচবু ল'বলৈ গৈছে, চোৱা খুচবু। হ'ব হ'ব, অ'কে। ছাইডত দিয়া গাখীৰ গৰম কৰি থোৱা হৈছে আৰু আমাৰ বাইদেউ লাগি গৈছে খাবলৈ, ৰেডি হৈ আছো আমি। এয়া টুডে ব্ৰেকফাষ্ট মেড বাই মাই ডাটাৰ। এই একদম আৰামছে ভৰি তুলি ভৰি লৈছে। বাহিৰত ব্ৰেকফাষ্ট কৰিছোঁ, বাহিৰত নহয় আৰু দেই, পাছফালে নহয় নেকি? বাহিৰত মানে ইটো বুজে, এই হোটেল, হোটেলত নহয় বাহিৰত খাইছ। আজি কি বনাওঁ কিনো বনাওঁ লাগিছে, তাৰপিছত নিয়ৰে বোলে একদম ঘৰুৱা খানা বনাব খাব বিচাৰিছে, সেইকাৰণে কি কৰিছে আজি মৰিচা শাক বনাম। মৰিচা শাক, কচু দিয়া, কচু ঔটেঙা দিয়া দালি এখন বনাম, নিয়ৰৰ ফেভৰেট আৰু। তাৰপিছত ৰাতিকে ভণ্টিহঁত আহিব আৰু গেষ্ট আহিব, তাৰ কাৰণেও ৰেডি কৰিব লাগে। মাংস বনাম ৰাতিলৈ, বেছি নকৰোঁ আৰু, কাৰণ বৰ বেছি আইটেম কৰিলেও মানুহে কেতিয়াবা নাখায় নহয়। বহুত ডাঙৰ পাৰ্টি হ'লে বেলেগ কথা, চবেই বেলেগ বেলেগ খাই মেলি শেষ হৈ যায় খানাটো, কিন্তু এনেকৈ হ'লে দিগদাৰ হয়। চ' মাংস, মাছ, এখন চব্জি, দালি, বা সৰু আলুগুটি বনাম বুলি আহিছোঁ, কাৰণ বাবুৱে খাই বহুত ভাল পায়, আমাৰ দিও ভাল পায়, নিয়ৰেও ভাল পায়। আৰু সৰু আলুগুটিটো সবৰে ফেভৰেট নহয় জানো, ডাঙৰৰো ফেভৰেট, আমিও খাই খুব ভাল পাওঁ, মোৰ যে একদম ফেভৰেট। সৰু আলুগুটি কুৰকুৰীয়াকৈ একদম মিহিমিকৈ কাটিলোঁ, কুৰকুৰীয়াকৈ ভাজি ল'লে ভাতৰ লগত আৰু মোক একো নালাগে, কেঁচা পিঁয়াজ এডোখৰ, জলকীয়া এটা, বাছ, নাথিং এলছ। বনাই ল'মগৈ খানাটো। আমি এতিয়া ডিউক আনিবলৈ যাবলৈ ৰেডি হৈ আছোঁ, ডিউক আনিমগৈ। আৰু তাৰ কি হ'ল, দাঁতৰ মুখখন কি কৈ আছে, দাঁতৰ অলপমান ইনফেকশ্যন হৈছে তাৰ, সেইকাৰণে তাক আজি ডক্টৰকো দেখাই আহিম। বৰ দিগদাৰ হয় দেই, তাৰ মানে দাঁতৰ পৰা সি মিঠা খাই ভাল পায়। কি কৰিছা তুমি আহি পেলাই অকল মোবাইলৰ হেৰিতে থাকে? এই কি জীৱা জীৱা ওলাই আছে, থাকিছিম এতিয়া তোক, ভিডিঅ'টো শান্তিৰে কৰিবলৈ দিয়া নাই, যি টি কৰি আছে একদম মানে পিটিম এতিয়া, ৰ নাচি থাক। আৰু কামে কি, নাচি থাক। এইকেইদিন নাচিলো, যিমান পাৰ নাচিলো, 2 তাৰিখ হ'ল, 2 তাৰিখে আধালৈকে, আধা গাড়ী যেটা বজাত থাকিব যদি কৈ দিয়ে পাৰ্চনেল, তেতিয়াহ'লে আৰু মজা হ'ব। আজি কচু শাকে ঔটেঙাই, অ কচু শাকহে ওলাইছে, গুটি কচুৱে ন ঔটেঙা, এয়া মৰিচা শাক ঘৰৰ, এণ্ড ইয়োৰ ফেভৰেট বেঙেন, নট বিঙুনা, অ বেঙেনা, বিঙুনা বোলে, খাই লওঁ। আজি নিয়ৰৰ ফেভৰেট মতে বনোৱা হৈছে আজি ঔটেঙা, পকা ঔটেঙাটো খাই খুব ভালে, কিন্তু কেঁচা ঔটেঙাটো বহুতেই টান হয়। আজিহে ঔটেঙা, কচু দিয়া ভাত, দালি ভাত, আৰু বেঙেনা ফ্ৰাই, আৰু বাৰীৰ মৰিচা শাক। মৰিচা শাক বেয়া পাওঁ,
খাব লাগে, এইটো তেজৰ কাৰণে ভাল, তেজ হয় বুলি কয়। খাওঁ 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 দেখিছে নাই, ষ্টাইল কৰি আছে, ৰিলচ বনাই আছিলে ইনষ্টাগ্ৰামৰ কাৰণে ৰিলচ। ডিউক লৈ পালোহি আৰু তাক কৈছোঁ বোলো অকণমান বোলো নিয়ৰ কৈছোঁ বাহিৰত বহ, তেতিয়ালৈকে মই কিবা এটামান কাম কৰি লওঁ। তাহাঁতি ৰহ দৈ খাওঁ বুলি কৈছিলে কালি ভাস্কৰে লৈ আহিছিলে, বোলো ৰহ দৈ খা বোলো তহঁতি বৰ হগে বোলো। ইমান দিনৰ মূৰত মা পাপাহঁতে আনি থৈছে হোষ্টেলৰ পৰা আহিছে খাবলৈ পাইছোঁ, ইমান টেষ্টি। এতিয়া যদি ৰবাব টেঙা খাবলৈ পালোহেঁতেন তো আৰু মজা লাগি গ'লহেঁতেন, হয় দিও খা দিয়া চব ৰবাব টেঙা পঢ়াতে আৰু মজা লাগিছে মা হা ক কি হৈছে গম পাইছেন কি হৈছে, মানে ইয়াত মানে আৱাজটো ইক' হৈছে, ইক' হোৱাৰ কাৰণে সিহঁত দুটাই চিঞৰি আছে, খুব চিঞৰিছে, অথনিকৈ চিঞৰি আছে পগলাতে ওচৰ মানে কি ভাবিছে ঠিক নাই। কাক পাই গলা তুমি? নিজৰ নিবাক, নিবাক পাই পিজ্জা খাম, পিজ্জা বল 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 পিনি বল পিনি বল মহাকৰ সাৱতি মাহীয়েকে নিয়ৰ আৰু দিউলে পিজ্জা আনিছে দেখিছানে, হয়তো বহি কেনেকে খাইছে এখেতেও নিজে ক'ব নোৱাৰা হৈ আছে একদম। মই খুজিলত মোক দিছে চাওক না, খোৱা টুকুৰাকেইটা দিছে। ঐ ঐ খালি ভাত নাখাওঁ মানে, তুমি কি খাইছা? জুস পিজ্জা নাই খোৱা নেকি? পিজ্জা নাই খোৱা নেকি? এই বাজনীয়ে কি কৰি আছে মোক? এইটো চোৱা আমাৰ বাবুয়ে মম মম খাইছে, অকল কাটি কাটি দেখাই নেকি বাবু? কাটি ইয়াত মই আজি লোকেল চিকেন বনাইছো, এফালে দালি আছে, কচু আৰু ঔটেঙা দিয়া, এয়া মাছ আদা দিয়া, সকলোখিনি গ'লগে, বিৰাতে টায়াৰ লাগি গৈছেগে একদম, মানে খানা মানে আৰু উৎপাত মানে চব, মানে ৰাতি বহুত দেৰি হৈ গ'ল এতিয়া। আজি আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিবা, এটা এটা লাইক কৰিব, কমেণ্ট বক্সত বহুত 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 কমেণ্ট কৰিবা, কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংকেচি ফেমিলি এজন মেম্বাৰ হৈ পৰক। এণ্ড টিল মাই নেক্সট ভিডিঅ', বাই বাই এণ্ড টেক কেয়াৰ।